নমস্কাৰ বন্ধুসকল আপোনালোকক আজি মই এটা আনবক্সিং দিম মই বহুতো মোৰ চেনেলত আপোনালোকে হেডফোনৰ আনবক্সিং দেখা পাইছে কিন্তু ব্লুটুথ হেডফোনৰ আনবক্সিং দেখা পাইছে নেক বেণ্ডৰ আনবক্সিং দেখা পাইছে কিন্তু আজি মই ব্লুটুথ হেডফোনৰ আনবক্সিং নেদু মই আজি এটা নৰ্মেল যিটো ওয়্যাৰ থাকে এই হেডফোনৰ আনবক্সিং দি আৰু কোম্পানীটো জিটি মই লোৱা নাই যেতিয়া মই নিজে ইউজ কৰো অলপ ভালে লৈছো বল্ট কোম্পানীৰ আনবক্সিংটো মানে মই ইউজ কৰি আছো এটা মাহ বা দুটা মাহ হল মানে চলাই আছো বহুত ভাল হেডফোন হয় মই ভিডিও বনোৱাৰ টাইম পোৱা নাছিল সেইকাৰণে মই আপোনালোকক আনবক্সিং দিব নোৱাৰিম এনে পেকেজত ভৰাই থৈছো আপোনালোকক মই ৰিভিউ দিম কেনেকুৱা আছে আপোনালোকে যদি লয় মানে এইটো 3mm যিটো আপোনাৰ মোবাইলত থাকে ওয়্যাৰৰ হেডফোন আজিকালি বহুতে কম ইউজ কৰে এইটো ব্লুটুথ ইউজ কৰে এয়াৰপডৰ দৰে ধৰি লওক নেক বেণ্ডৰ দৰে সেইবিলাক ইউজ কৰে কিন্তু এনেকুৱা বেণ্ড আজিকালি কমি গৈছে মানে ওয়্যাৰ থকা হেডফোন কিন্তু মই আজি ৰিভিউ দিম মোৰ এইটো ৰিভিউটো চা এনেকুৱা পেকেজিঙত আহিব ফ্লিপকাৰ্ট আৰু এমাজনত দুটাতে এভেইলেবল আছে ইয়াত কোম্পানীৰ নাম দেখিবলৈ পাইছে বল্ট অডিঅ' বাডছ নামটো হ'ল আপোনালোকে মই লিংক দিয়ে দিম এমাজনৰো দিম ফ্লিপকাৰ্টৰো দিম এনেকৈ সাৰ্চ কৰিলে আপোনালোকে পাই যাব বল্ট অডিঅ' X1 বুলি সাৰ্চ কৰিলে পাই যাব আপোনালোকৰ প্ৰাইজিংটো বৰ্তমান প্ৰাইজিংটো মই যেতিয়া কিনিছো নৰ্মেল প্ৰাইজিং থাকে আপোনাৰ কোৱালিটিটো এনেকুৱা আহিব বহুত ভাল কোৱালিটিতে আহে প্ৰাইজিংটো আপোনাৰ 329 শ হ'ব আৰু ডেলিভাৰী চাৰ্জ যদি আপোনালোকে এক্সট্ৰা থাকিব পাৰে মোৰ ডেলিভাৰী চাৰ্জ লৈ চাগে 359 পৰি গৈছে এনেকৈ পেকেজিঙত থাকিব তাৰপিছত এইবিলাক এক্সটাৰ্নেল থাকিব আপোনালোকে পাই যাব তাৰপিছত ৱাৰেণ্টি কাৰ্ড থাকিব এইবিলাক ৱাৰেণ্টি কাৰ্ড মানে ইয়াত স্কেন কৰি আপোনালোকে ৱাৰেণ্টিটো কৰি ল'ব পাৰে বাকি ইয়াত এনেকৈ ভাউচাৰো পাব 100 টকাৰ মানে আপোনালোকে 100 টকাততো একোৱেই নাপায় কিন্তু যেতিয়া আপোনালোকে কিবা ব্লুটুথ হেডফোন অৰ্ডাৰ দিব 1000 তেতিয়া 100 অফ হৈ যাব তেতিয়া এইটো এনেকুৱা চিষ্টেম আৰু বাকি হেডফোনডালৰ কোৱালিটি বহুত ভাল আপোনালোকে যদি ব্লুটুথ ইউজ নকৰি যদি এই ইউজ কৰিব পাৰে বহুত ভাল কোৱালিটিৰ হেডফোনডাল ইয়াতে কলিং চিষ্টেমো ধৰি লওক বহুত ধৰণৰ আপোনালোকে ইয়াত চিষ্টেমবিলাক পাই থাকিব আৰু বেছটো ভাল ইয়াৰে কোৱালিটিটো বহুত ভাল প্লাষ্টিক ইউজ কৰিছে তথাপি কোৱালিটি ভাল ইটো মেগনেট নহয় তথাপি কোৱালিটি ভাল আছে আপোনালোকে পাৰচেজ কৰিলে কৰিব পাৰে মই লিংক দি দিম আৰু ভিডিওটো লাইক শেয়াৰ সাবস্ক্ৰাইব কৰি দিব